আমি বর্তমান গৈ আছো তারলাংসলৈ কার্বি যুব মহোৎসব উনালো জয়ন্তী লৈ। এই আমি গাড়িখন পার্কিং করলো, পার্কিং করি পেলাই এটা মেইন গেট আহি পাইছো। এইটো যেটো আপোনালোকে দেখা পাইছে ক্লক টাওয়ার, এই ক্লক টাওয়ার সন্মুখত আছো। ইয়ারপর আমি এটা সন্মুখত আহি পাইছোহি মেইন গেটের সন্মুখত। এইখন হৈছে তারলাংস ফেস্টিভেল আপোনাৰ মেইন গেটখন, এই সন্মুখত আছো এতিয়া বর্তমান। এইখন হৈছে আপোনাৰ দৃশ্যবোৰ দেখিব পাব। এইয়া কার্বি মহিলাগৰাকী দেখিছে, য'ত ষ্টাচু বনাই থৈ দিয়া আছে, সেই মহিলাগৰাকী পানীৰ বাবে ৰৈ আছিল। এইয়া মোৰ লগৰজনক লগ পাইছোঁ, বহুত দিনৰ মূৰত লগ পাইছোঁ, গতিকে অকণমান কথা বাৰ্তা হৈছিল আমাৰ দুয়োৰ মাজত। এই আপোনালোকে দেখা পাইছে জনস্বাস্থ্য কৰি বিভাগৰ সামগ্ৰীসমূহ বিভিন্ন কামত লগোৱা হয়। এই সামগ্ৰীখিনি বিভিন্ন ধৰণৰ পাইপলাইন, বিভিন্ন ধৰণৰ স্কিমত লগোৱা সেই সামগ্ৰীখিনি ইয়াত প্ৰদৰ্শনী হিচাপে থৈ দিয়া হৈছে। আৰু ইয়াত আপোনালোকে দেখা পাইছে কাৰ্বিলং স্বাস্থ্য পৰিষদৰ বিষয়ববীয়াসকল আৰু এয়া জনস্বাস্থ্যকৰী বিভাগৰ কৰ্মকৰ্তাসকল, তেখেতৰ ফটোসমূহ থৈ দিয়া হৈছে। এই আপোনালোকে দেখিছে গাঁওখন, এই গাঁওখনৰ আগত কাৰেণ্ট নাছিল বা পানী যোগান আঁচনি নাছিল, এতিয়া পানী যোগান আঁচনি হৈ গ'ল জেজেমৰ অধীনত। আৰু আপোনালোকে দেখা পাইছে কাৰেণ্টসমূহ আৰু এইসমূহ ফটোসমূহ দেখা পাইছে বিভিন্ন ধৰণৰ জেজেমৰ স্কিমৰ অধীনত হোৱা। ইয়াত দেখা পাইছে গাঁৱৰ ৰাস্তা, ইয়াত দেখা পাইছে ঘৰ, ইয়াত দেখা পাইছে পানী, ইয়াৰ লেবৰেটৰী ডেমো দেখা পাইছে স্পেক্ট্ৰ ফটোমিটাৰ, এইটো হৈছে আপোনাৰ টাৰ্বেট মিটাৰ, এয়া আছে ৱেট বেঞ্চ, এয়া আছে পি এইচ মিটাৰ। এই গোটেইখিনি লগত বিভিন্ন ধৰণৰ পানীৰ গুণাগুণ উলিওৱা হয়। এইয়া ফিছ ডিপাৰ্টমেণ্টৰ, তেওঁলোকে প্ৰদৰ্শনী কৰিছে গ'ল্ড ফিছ আৰু বিভিন্ন ধৰণৰ মাছৰ তেওঁলোকে মানে প্ৰদৰ্শনী হিচাপে ৰাখিছে ফিছ স্পেচিমেন। আৰু ইয়াত কি ধৰণৰ আপোনাৰ ড্ৰাই ফিছ, সকলো ধৰণৰ ধৰক তেওঁলোকে বহুত ভালকৈ ধুনীয়াকৈ এক্সিবিশ্যন থৈ দিছে, বহুত চাই ভাল লাগিছে। আৰু বিভিন্ন ধৰণৰ মাছ আৰু কি হৈছে আপোনাৰ মুৰ্গী, যিটো ধৰক বিভিন্ন জাতি প্ৰজাতিৰ মুৰ্গী পোৱা যায় ইয়াত। ইয়াত চাব পাৰে আপোনালোকে কডকনাথ বাৰ্ড, ব্লেক ইয়াৰ্ড আৰু ইয়াত ধৰক মুখী পিজিন, আগত তেনেকুৱা দেখা নাছিলোঁ, কিন্তু মই প্ৰথমবাৰ দেখিছোঁ চিৰাজি পিজিন। আৰু আপোনালোকে এনেকৈ তুৰ্কী মুৰ্গী বহুত ধুনীয়া, চাই ভাল লাগে, ইয়াত আপোনালোকে দেখা পাইছে। আৰু গুণীয়া ফল, তেওঁলোকৰ মাতবোৰ বহুত বেলেগ আছিল, মানে এনেকুৱা অনুভৱ হৈছিল যেন ক'ত বেলেগ ঠাইত আছে। ইয়াত ধৰক আপোনালোকে দেখা পাইছে ৰবিট ফৰ চেল, আপোনালোকে যদি আহিলে কিনিব পাৰিব। আৰু ইয়াৰ হৈছে আপোনাৰ চিৰজ গোট, আপোনাৰ মই আপোনালোকক এতিয়া মই কেৱাইফত গোটেই দোকানখিনি দেখাই দি আছোঁ, য'ত কাপোৰ আৰু বিভিন্ন ধৰণৰ বেগ আৰু বিভিন্ন ধৰণৰ কাৰ্বি ট্ৰেডিশ্যনেল ড্ৰেছ, মোনা আদি কৰি বিভিন্ন ধৰণৰ মাফলাৰ আৰু বিভিন্ন ধৰণৰ ৰুমাল, সকলোখিনি সামগ্ৰী সেই দোকানসমূহত বিক্ৰী কৰিছিল। সেইখিনি গোটেইখিনি আপোনালোকক দেখাই দিছোঁ, মোনা আৰু চেলেং আৰু বেনি পেকক, সেইবোৰ আপোনালোকক দেখাই দি আছোঁ, আপোনালোকে চাব পাৰে। আৰু অসমীয়া সাজপাৰো পাব আপোনালোকে, চাদৰ মেখেলা কি কৰি বিভিন্ন জাতি জনগোষ্ঠীৰ ড্ৰেছসমূহ গোটেইখিনি চাই মেলি ঘূৰি আহি ভাগৰ লাগিছিল, সেইকাৰণে অকণমান ৰেষ্ট কৰিছিলোঁ।
আপোনাক দেখা পাইছো এটা পার্কৰ সন্মুখেদি এই ৰাস্তাদি মই গৈ আছো বৰ্তমান আপোনালোকে চাব পাৰে দেখুৱাই দি আছো বৰ্তমানে আপোনালোকক যিখন পাৰ্ক আছে আপোনাৰ এই পাৰ্কখন দেখুৱাই দি আছো আপোনালোকে চাব পাৰে সন্মুখেদি আৰু মই ওপৰ উঠি গৈ আছো বৰ্তমান ওপৰত এখন আৰু সৰু এটা পাৰ্ক আছে এখন আপুনি দেখুৱাই দি আছো ইয়া হাজাৰ হাজাৰ মানুহৰ মাজত আছিলোঁ কিবা এটা ভাল অনুভৱ হৈছিল যেন বহুত ভাল লাগিছিল কিয়নো এনেধৰণৰ মানুহৰ মাজত কেতিয়াও নাছিলোঁ সন্ধিয়া হ'ব হৈছিল আপোনাৰ লাইটসমূহ জ্বলি আছিল আৰু ধুনীয়া সাজ পোছাকেৰে ট্ৰেডিশ্যনেল ড্ৰেছত সকলো মানুহবোৰ আহিছিল চাই ভাল লাগিছিল এটা স্মৃতি হিচাপে ৰৈ ল'ব ঠিক তেনেধৰণতে হঠাৎ এটা ট্ৰেইন আহিছিল সেই ট্ৰেইনটো দেখি ভাবিছিলোঁ যে ইয়াত কিবা সাংঘাতিক এটা কিবা হ'বলগীয়া তেতিয়া দেখা পালোঁ যে ইয়াৰ প্ৰদৰ্শনী হিচাপে ডেমো হিচাপে সেই ট্ৰেইনটো ৰখাই থোৱা আছিল যে এই ট্ৰেইনত উঠিবলৈ হ'লে আপোনাক লাগিব 100 টকা ইয়াৰ চাব পাৰে আপোনালোকে ট্ৰেইনটো বহুত ধুনীয়া চাই ভাল লাগে এনেকুৱা ট্ৰেইন আপুনি মেট্ৰ'বোৰত দেখা পোৱা যাওঁ মেট্ৰ'বোৰত দেখা পাওঁ ইয়াৰ চাব পাৰে আপোনালোকে মেট্ৰ' ট্ৰেইন তো বন্ধুসকল ডিফুৰ পৰা আহি থাকোঁতে বাটত হঠাৎ দেখা পালোঁ দুডাল বাঁহ লৈ এনেদৰে বাঁহৰ ওপৰত উঠি তেওঁলোক খোজকাঢ়ি আছে গতিকে তেওঁলোকৰ এই প্ৰতিভাটো চাবলৈ ৰৈ দিলোঁ গতিকে বন্ধুসকল মোৰ ভিডিঅ'টো চাই ভাল লাগিলে ছাবস্ক্ৰাইব কৰিব লাইক কৰিব আৰু শ্বেয়াৰ কৰিব ধন্যবাদ